जी 10 तारिख आम खुद आगर भिडिओ कैसी 17 तारिखर अल ओवर इंडिया फाइनेंस हो जा जी विभिन्न कणरपा हो जा आजिर ईदर कारण आगतिया बजाज फाइनेंस कराई दीम आपल जिको एड्रेस फाइनेंस कराई दी वन प्लस एट लै जा डिसप्ले वन प्लस एट आम 17,000 टकर दी 17,000 कमे आर भिडियो चाहिए बहुत फूर्ति आसो कारण अल ओवर इंडिया फाइनेंस हो गए सब आईफोन सीधा आए आईफोन 13 हो गए क्यों जाना टेंशन कारण क्या फाइनेंस क्या ऊल जाए टेंशन इन्हें लो जाओ बच्चा सच्चा जी लगे सब बजाज फाइनेंस हो गए हेलो माय यूट्यूब फैमिली अपना स्वागत जानसो आज स्पेशल वीडियो टाइटल से गम पाए गई से आज आई मोबाइल फिक्सर एंड सर्विस इते ईद स्पेशल ऑफर चलिए और इतना मानने गुड एट न्यूज आए वीडियो अपना देखा पा अलग पीछे तो वीडियो शेगे चाहिए स्किप नक और जी पारे अलग शेयर कर ईद आ स्पेशल गुडनेस कि बहुत डांगर खबर आज भल खबर आमार मोबाइल फिक्सर एंड सर्विस फल सब कास्टमारे विचार कि ओनली गुवाहाटी फाइनेंस है गुवाहाटी बाहर हमें फाइनेंस नमी आज 10 तारिख आम खुद आगर भिडिओ कैसी 17 तारिखर आम अल ओवर इंडिया फाइनेंस हो जा विभिन्न कणरपा हो जा आजिर ईदर कारण आगतिया बजाज फाइनेंस कराई दीम आपल जिको एड्रेस फाइनेंस कराई दी जिको एड्रेस ঠিক আছে খালি সিভিল ভাল থাকিব লাগিব বা আপোনাৰ লোন নাথাকক সিভিলটো ভাল থাকিব লাগিব হয় হয় সিভিল বেয়া থাকিলে নহব বাকি এড্ৰেছ যিকোনো এড্ৰেছ হওক আধার কার্ড মনত ৰাখিব আধার কার্ডখন আনিব পেন কার্ডখন পেন কার্ডখন আনিব আৰু বেংকৰ পাসবুকখন আনিব আৰু আপোনাৰ বেংকত থকা ফোন নম্বৰটো আনিব ঠিক আছে অনলি পান কার্ড আনিলে নহব নেকি অনলি পান কার্ড আনিলে নহব এই তিনিটা বস্তু মনত ৰাখক আৰু কাইন্ডলি ৰিকুৱেষ্ট কৰিছো ফোন কৰি খালি এইটো বস্তু কৰি নাথাকিব কি লাগিব কি লাগিব হয় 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 পেন কার্ড আধার কার্ড আৰু বেংকৰ পাসবুক ৰিমাইণ্ড কৰক আৰু ভিডিওটো চাওক আৰু আশা কৰো আপোনালোকৰ মনৰ ফাইষ্টটো পূৰা কৰিলো বাকি হাজু তেজপুৰ মংগলদৈ শিবসাগৰ আমাৰ আছে জি কোনো কোনৰ ফাইনেন্স মই পৰাই 10 তাৰিখৰ পৰা আজি আৰু ইডৰ কাৰণে ধামাকা অফাৰ আছে আহক কাষ্টমাৰ আছে লাগি আছে বাকি মাল খালি হৈ আছে আপোনালোকে আহক ভিজিট কৰক মোবাইল এণ্ড ফিক্স মোবাইল ফিক্সাৰ এণ্ড সার্ভিস ওৱান অফ দা বেষ্ট ব্ৰেণ্ড সেকেণ্ড হেণ্ড কোম্পানী নৰ্থ ইষ্টত 3 নম্বৰ আপোনালোকে কৰিছে আৰু আশা কৰো আহামৰ আৰু এটা শ্বৰুম ওপেনিং কৰিব যায় আছে লগত আমাৰ ডাঙৰ শ্বৰুম এটা লৈছো এটো ওপেনিং কৰিম আৰু ফাইনেন্স যিকোনো ফাইনেন্স কৰাই দিম ফাইনেন্সৰ কাৰণে আজি স্পেশাল ভিডিওটো বনোৱা হয় তো দাদা ইদৰ স্পেশাল ষ্টক তো আহিছে নাথিং আমি দি আছিলোঁ 22000 টকা তোমাৰ কাৰণে আজি আমি অনলি 40 কাৰণে 19000 টকা দি দিম নাথিং আজি মানে সব অফাৰত দিব আজি অফাৰ মানে যি মোবাইল আছে যিকোনো অফাৰ আছে আজি তুমি 2T বিকিছিলোঁ আমি 22000 টকা 2T দি দিম 18000 টকা দি 17000 টকা দি দিম কন্ডিশন একদম A1 আরে A1 2T 17000 টকা দি দিম যা আপোনালোকে পুরো গটি চাই লব জাস্ট আজি আজি ভিডিও ভিডিও তোমালকে লওয়া ইদর আগত লৈ যোৱা খালি কই দিয়া আর বাকি ফাইনান্স এভরিডে রাখিব এভরিডে যে কোনো হোমৰ যে কোনো জায়গাৰ এড্ৰেছত আমি ফাইনান্স কৰাই দিম 5000 টকাৰ মোবাইল ললে ফাইনান্স নহব নহব এটো ভালে ভাল প্ৰশ্ন কৰিছা 5000 টকাৰ মোবাইল ফাইনান্স হ'ব নেকি আমাৰ তাত ফাইনান্স লব লাগিলে 7000 টকাৰ পৰা ষ্টার্টিং হ'ব 1 প্লাস 8 লৈ যাও কাৰ ডিসপ্লে 1 প্লাস 8 আমি 17000 টকা দি দিম 17000 আৰু কমাই দিম আৰু আহিবা ভিডিও চাইকেনে আহিবা বহুত ফুটিত আছো কাৰণ অল ওভার ইন্ডিয়া ফাইনান্স হৈ গৈছে অনলি ফাইনান্সৰ কথা পাতি মাজি ফাইনান্সত লৈ যাও আপোনালোকে যি কোনো 1 প্লাস মোবাইল 1 প্লাস এভেলেবল আছে ইয়াতে চাই লওয়া ষ্টক ষ্টক ইখিনি নহয় আমাৰ ষ্টক ইখিনি ৰখাই দিয়া তা আৰু 5G লাগে 9000 টকা পৰা ষ্টার্টিং আছে 5G লৈ যাও আইফোন লাগে আহক আইফোন হৈ ষ্টক লৈ যাও আইফোন আজি আইফোন লৈ যাও দি দি আমাৰ বাজাজৰ বন্ধু বহুত বহুত ধন্যবাদ এই বাজাজৰ এই বন্ধুৰ কাৰণে আজি আমি এভেলেবল কৰিব পাৰিছো অল ওভার ইন্ডিয়া ফাইনেন্স ষ্টক এটা দেখাই দি আইফোনৰ যি কোনো ষ্টক লৈ ষ্টার্টিং কিমান আইফোন ষ্টার্টিং আপোনালোকে 4000 5000 টকা পৰা আইফোন পাব কিন্তু মই এটা কথা সদায় কওঁ যেহেতু ফাইনেন্স এভেলেবল হৈছে ফাইনেন্স এভেলেবল হোৱাৰ কাৰণে আপোনালোকে 12500 টকাৰ পৰা ভাল মোবাইল লৈ যাও অফার লাগে অফার আরে এর মোবাইল নোট 1000 টাকা দিয়া এবিলাক লৈ যাও ঠিক আছে এবিলাক 7000 টাকা নোট 9 প্রো লৈ যাও বেছে বেছে কমেন্ট করিব লাগিব নেকি হয় লোয়া জিমান লাগে এটা সামনে শোকেসত খুমুয়া আছে সব ঠিক আছে হয় আর আমার নতুন ভাইটিও আছে ভাইটির নাম কি আছে সোহেল সোহেল লগত কথা পাতিবা সোহেলে ভালো লাগে আর ডিসকাউন্ট দি দিব হয় আমার নতুন ভাইটি হয় আমার দোকানে থাকিব সোহেল খুদিলে হয় সোহেলে নিজৰ ইচ্ছা মতে ডিসকাউন্ট দিব আহ ভিজিট কৰক আর এটা বস্তু ভাল পাইছো মই আপোনালোকে অনলি মোবাইল ফিক্সার এন্ড সার্ভিসক সাপোর্ট কৰি আছে মই মোৰ দোকানৰ গ্যারান্টি দিব নালাগে মোৰ কাস্টমাৰে গ্যারান্টি দি আছে কোনোবাই চেলেঞ্জ কৰে কোনোবাই কিবা কৰে হেবিলাক বাদ দিওক এক্সাইজৰ কথা আপোনালোকে যাক সাপোর্ট কৰিব হেতুয়ে হ'ব
যেনেকে ইলেকশনত ভোট ভোট দিয়ক নিদিয়ক সাপোর্ট যাই করেছে হিয়ে হব আর হেনুপা আমার দোকানও ভোট দিয়ক হয়ে উঠিব এটা কোনে উন্নতি করি আছে কোনে তহত যাই আছে তো আপনাদের চাই লো ঠিক আছে আমার শোরুম ওপেনিং করিব যাই আছো এমসি প্রোডাকশন আমার জালুকবাড়িত আছে হোলসেল দেখে আর মই মিলি কেনে মোবাইল ওয়ার্ল্ড খুলিব যাই আছো মান্যবর শোরুম আছে আমার উসরত মান্যবর শোরুম তো আমার মোবাইল ওয়ার্ল্ড হবো মোবাইল ওয়ার্ল্ড হবো শোরুম হবো গুড ডাউন শোরুম আমি খুলিব যাই আছো আশা করো আপনা লগে ভিজিট করিব আর ওপেনিং সেরিমনিত আমি ডেটটো কই দিম আর প্লাস তাতে কি কি থাকিব ফেসিলিটি হেতু আমি নেক্সট ভিডিওত আপডেট দিম ঠিক আছে আর কি দেখাবো দাদা আর ল্যাপটপ সেপটপ এবিলা এ কিবা কিবি আর এটো লাগাইবো লাগাইবো এটো অফারত দিম যাও অফারত দিম কিমান অল ওভার ইন্ডিয়া ফাইনান্স হয়ে যাব আর একটা কথা মই সদায় কম কথাটো মই বহুত ধামালি করলো সিরিয়াসলি কৈছো আপোনাৰ কাস্টমাৰ আপোনালোকে মোবাইল ললে সদায় জি এস টি বিলৰ লগত ল'ব কাৰণ কিয় এতিয়া বহুত ঘটনা হৈ আছে মানে ফাঁচি আছে কাষ্টমাৰ ফাঁচি আছে প্লাছ দোকানী ফাঁচি আছে আপোনালোকে জি এস টি বিলৰ লগত মোবাইল কিনক কোনো অসুবিধা নাই জি এস টি বিল দিয়াৰ লগে লগে কিবা প্ৰব্লেম হয় দোকানী ফাঁচিব আৰু জি এছ টি বিল এনে দিব নোৱাৰে অল অথৰাইজ হ'ব লাগিব তাৰপিছতে জি এছ টি বিল দিব সেইটো মই ৰিকুৱেষ্ট কৰোঁ কাষ্টমাৰ যিকোনো দোকানৰ পৰা জি এছ টি বিলক আপোনালোকে মোবাইল লওক ঈদ দাদা কেতিয়া আহি আছে ঈদ আপোনালোকৰ আমাৰ ঈদ আহি আছে 17 তাৰিখ আৰু ঈদৰ লগত আপোনালোকে যোনে আহিব মোৰ ফালৰ পৰা যি পাৰোঁ মই কৰাই দিম আৰু এতিয়া মানে ফাইনেন্স এভেলেবল ফাইনেন্স এভৰিডে এভৰিডে আজি 10 তাৰিখ লিখি লওক যদি মই কওঁ এইটো এড্ৰেছ ফাইনেন্স নহয় তেতিয়াহ'লে মোৰ নাম বদলাই দিব আপোনালোকে আৰু মোৰ নাম কমেণ্টত বহুতে সুধিছে যে দাদা মোবাইল ফিক্সাৰ আমি জানো আপোনাৰ মোবাইল ফিক্সাৰ আপোনাৰ নামটো কওক কমেণ্টত লিখি লিখি ভাগৰিছো মোৰ নামটো আজি মই কৈ দি আছো মোৰ নাম হ'ল আফতাব আলী মই আদাবাৰী কাটে দলঙৰ নিবাসী হয় আৰু নৰ্থ জালুকবাৰী গুৱাহাটী 14 এড্ৰেছ মোৰ আৰু মোৰ নিজৰ ঘৰৰ আগতে মই দোকান লৈছো ওকে দাদা আইফোনৰ অফাৰ দি দিও আজি আইফোনৰ অফাৰ তোমাক তুমি ভিডিঅ' বিলাকত মানে কোনটো অফাৰ দিম কোনটো অফাৰ দিম মই বাহিৰৰ পৰা দেখাই দিম কোৱা যোন আছে আজি কোৱা কোনটো দিম কোনটো তুমি কোৱা তুমি দেখাই দিয়া কোনটো অফাৰ দিম কোৱা কি লাগে আপোনালোকৰ মেইন 13 13 13 13 13 13 13 13 13 দি দিম যোৱা 36 অফ দি দিম যোৱা 36 36 সব পারে 36000 আর 13 লৈ যাক যাক আমার এই জিএস জনের কারণে কইছো 36000 আর 13 লৈ যাক যাক ঠিক আছে সব যাক আর কি ভালো লাগে জি কো আর কি আছে আর কি কম কি কম আর 11 20000 আর লৈ যাক আইফোন স্টার্টিং কিমান আইফোন উল্টা করে থৈছো মাথা ঘুরাই গৈছে আজি ফাইনান্স আরম্ভ হৈ গৈছে সোয়া এতে সব আইফোন সিধা আছে কিন্তু আমার এটা আইফোন 13 হৈ গৈছে কিয় জানা টেনশন কারণ কি ইয়া ফাইনান্সত আহি গলি তা উলাই যাব টেনশন হৈ গৈছে কারণ মালিক এৰি যাব লাগে মোবাইল ফিক্সার কিমান কিমান স্টার্টিং এটো অনলি আমি অনলি 6000 টাকা দিছো এখানে লৈ যাওয়া বিপ্লবৰ সহায়ত দেখাই দিয়া বিপ্লব হল ফাইনেন্স কাম কৰি আছে মেইন কথা হল এটা কথা কি হৈছে ফাইনেন্সত কাম কৰি আছে বেলেগ দোকানক ইম্পৰ্টেন্স নেদি বিপ্লবে আমাৰ দোকানক বেছি ইম্পৰ্টেন্স দিছে এখানে বহুত বহুত ধন্যবাদ কাম কৰি আছে নেকি ৰাতি 11টা বজাৰ লৈকে ডিউটি দিয়ে বিপ্লব কাম চলি আছে না তেখেতৰ কাম একচুৱালি ৰাতি 10টা লৈকে 9টা লৈকে 8টা বজাৰ লৈকে হয় তেখেতে 11টা লৈকে আমাৰ তাত থাকে আৰু ৰেগুলাৰ ফাইনেন্স 5টা 6টা আপোনাৰ লগে 10টা মাৰি আছে আৰু 3 নম্বৰ নৰ্টিছৰ একমাত্ৰ বিপ্লৱৰ কাৰণে হৈছো বাজাজ ফাইনেন্সত এমপ্লয় হয় আৰু বহুত কষ্ট কৰি আছে এখানে আমি ৰিকুৱেষ্ট কৰিম জানো তেখেতো আপোনালোকে আহি ফাইনেন্স কৰিলে তেখেতৰ অলপ উপকাৰ হ'ব থ্যাংক ইউ ওকে আপোনালোকে আহক ইমান ফোনকলে পৰে আৰু লৈ যাওক ধুনীয়া ধুনীয়া মোবাইল আছে তাৰপৰা ধুনীয়া ধুনীয়া ষ্টক এফালে আছে এফালে আছে আৰু কি কব ভিডিঅ'ত আৰু এবিলাক আহি কেনে এনে লৈ যাওঁ বাচ্চা চাচ্চা লৈ যাব আৰু জি লাগে এবিলাক লৈ যাব একো নাই শুনি দিম দিদিম সব বাজাজ ফাইনেন্স হৈ গৈছে আৰু এটা গুড নিউজ আছে কি মোবাইল ফিক্সার এন্ড সার্ভিসৰ ওচৰত আৰু দোকান কিবা কাবে মাথা মাৰি আছে মাথা মাৰি কেনে লৈ লওক একো প্ৰবলেম নাই আমাৰ কিন্তু মোবাইল ফিক্সার থাকে ঠিক আছে স্যার পারে কি লাগে আপোনালোক কোনটো মডেলৰ ফোন লাগে আৰু আছে নেকি আৰু আছে জি লাগে সব লৈ যাব আৰু আমাৰ এজন আহিছে আমাৰ আছে ভিতৰ আ ভিতৰ আ আমাৰ আমাৰ ওচৰত এই আসি আছে এই আমাৰ এই পলাই আছে এই পলাই আছে ৰাতি দিনে ৰাতি কষ্ট কৰি আছো মাত ভাঙি এমপ্লয়ে বহুত কষ্ট কৰি আছে ৰাতি 11টা 12টা বাজি যায় আমাৰ হিচাপ কৰাত মাল কৰাত অলপ ফুটি কৰো ভিডিঅ'ত আমি সেইটো কাৰণে বেয়া কমেণ্ট নিদিব ৰিকুৱেষ্ট কৰিছো কাম কৰিছে সাকসেছ মানে সাকসেছৰ মূল এটা সবৰ ভাল লাগিব আৰু ফুটি আছো কিয়
ফুটি দাসুকিয়া বহুত ডাঙৰ এটা আমি ডিসিশন লৈছো শোরুমটো এমসি প্রোডাকশন আর মই মোবাইল ওয়ার্ল্ড এটা খুলিব যায় আছো হেতু আপোনালোকৰ কাৰণে হৈছে একমাত্র আপোনালোকৰ কাৰণে হৈছে নর্থ ইষ্টৰ 3 নম্বৰ হোৱাৰ কাৰণে আৰু এবাৰ এই শোরুমটোৰ পৰা আমি আশা কৰো ইণ্ডিয়াৰ ভিতৰত 10 ৰেংকিং কটা হি ঠিক আছে দাদা থ্যাংক ইউ ওকে এটো ইয়াতে কি কৰিছো যিমান কোন কলে বৰ আইকেনে ভিজিট কৰিব ফাইনান্স এভেলেবল আছে আৰু ভিডিওটো আজি মানে বহুত ফুটিত বনাইছো আপোনালোক আহিব লৈ যাব ইদৰ আগত ধুনীয়া ধুনীয়া অফাৰ আছে স্পেশাল গিফট আছে शेयर कर जीवन पर अलग रसन शेयर करके गुरु कर दियक मक यूट्यूब हेनपा भल भल भिडियो लई आई मुखर तो चलो आज भिडियो इतना शेष कर बै बै अहार आगत स्क्रीनशॉट आई कि देखा दिल बै।